এয়া আকাশবাণী গুৱাহাটী। পাশ্চাত্য সংগীত অনুষ্ঠানটি শুনিলে আকাশবাণী গুৱাহাটী এতিয়া ইংৰাজী বাতৰি। এই কণ্ঠ এতিয়া নষ্টালজিয়া। এটা সময়ত সময়ৰ মনোৰঞ্জনৰ বাবে দেশৰ সকলো খা খবৰৰ বাবে মানুহে ব্যৱহাৰ কৰিছিল ৰেডিঅ'। পৰম্পৰা শ্ৰোতাসকলে সমবেত কণ্ঠৰ দুটি গীত শুনিলে। গীতিকা আছিল কমে শিৱপ্ৰসাদ বৰুৱা। পুৱাৰ পৰা নিশালৈকে বাজি থাকে সকলোৰে ঘৰত ৰেডিঅ'। ৰেডিঅ'ৰ অনুষ্ঠানৰ সময় অনুসৰি পুৱাৰ জলপান গ্ৰহণ কৰে, ছাত্ৰ ছাত্ৰীও বিদ্যালয়লৈ যায়। কিন্তু এতিয়া ৰেডিঅ' যেন পাহৰণিৰ গৰ্ভত। এতিয়াৰ প্ৰজন্মই চিনি নাপায় ৰেডিঅ়, পৰিচিত নহয় সেই ৰেডিঅ'ৰ কণ্ঠস্বৰ। পাশ্চাত্য সংগীত অনুষ্ঠানটি শুনিলে আকাশবাণী গুৱাহাটী এতিয়া ইংৰাজী বাতৰি ৰিলে কেন্দ্ৰৰ পৰা ৰিলে কৰি শুনোৱা হ'ব। গুৱাহাটী আকাশবাণী কেন্দ্ৰই 71 বছৰত ভৰি দিলে আৰু এনে সময়ত বাইহাটা চাৰিআলিত ৰেডিঅ'ৰ প্ৰয়োজন বা গুৰুত্ব কমা দেখা নগ'ল। বুঢ়া ডেকা দোকানী সকলোৱে শুনে ৰেডিঅ'। ৰেডিঅ' চেণ্টাৰৰ গানবিলাক শুনি ভাল পাওঁ আৰু দোকান আছে, দোকানত মই বহি অনমৰাত শুনিয়েই থাকোঁ। প্ৰায় আকাশবাণী প্ৰায় শুনি থাকোঁ অনুষ্ঠানটো। মানে শুনি কল বাজাৰো ভাল লাগে মোৰ, আৰু গীতি মেলিকা মোৰ চবেই এনেই প্ৰিয়। আৰু কৃষি অনুষ্ঠানটো মোৰ চবেই আটাইতকৈ মোৰ এনেই ভাল লাগে গধূলি 7টা বজাত। সফল ডেকাৰ হাততো দেখা গ'ল এণ্ড্ৰইড মোবাইলৰ পৰিৱৰ্তে ৰেডিঅ'। ৰেডিঅ' সকলোবোৰ অনুষ্ঠানৰ শ্ৰোতা তেওঁ। পথাৰলৈ গ'লেও লগত তেওঁ লৈ যায় হেঁপাহৰ ৰেডিঅ'টো। মোৰ একদম প্ৰিয় সামগ্ৰী আৰু এনিটাইম ৰেডিঅ'টো মোৰ থাকেই মোৰ লগত। পথাৰত গ'লে মই লৈ যাওঁ। এইদৰেই কামৰ লগে লগে আকাশবাণীৰ মনোজ্ঞ অনুষ্ঠানে বহুতকে প্ৰদান কৰে সুকীয়া এক মাদকতা। বাইহাটাৰ পৰা ৰাতুল ডেকা, প্ৰাগ নিউজ।